নমস্কাৰ এছকে হেণ্ডলুম চেনেলটোলৈ পুনৰবাৰ মই সৰজু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও মই অন্যদিনাৰ দৰে এটি খুব ধুনীয়া বোৱা যোৰা লৈ আহিছোঁ। অৰেঞ্জ কালাৰত হ'ব। এইখন থাকিব চাদৰ। এয়া চাব পাৰে, খুব ধুনীয়া হয়, কালাৰটো একেবাৰে ব্ৰাইট হয়। এয়া চাব পাৰে, খুবেই মৰম লগা হয়। আৰু এইখিনি চাব খুব ধুনীয়াকৈ কিংখাপ ডিজাইনত থাকিব। এইখন আহিব মেখেলা। এয়া চাব পাৰে, খুব ওপৰলৈকে বুটাখিনি দিয়া আছে। এয়া চাব পাৰে, আৰু বুটাৰ ওপৰৰ যিখন আমাৰ মেখেলা হ'ব, এইখন মেখেলা হ'ব। আৰু মেখেলাখনৰ ওপৰৰ পিনে চাব, এইখিনি থাকিব ওপৰৰ পিনে। কালাৰটো অকণমান বেলেগ আহিছে, কালাৰ এই লাইটৰ পোহৰৰ বাবে। এয়া থাকিব অৰেঞ্জ কালাৰ, একেবাৰে অৰিজিনেল কালাৰ এইটো আহিব। এইখন থাকিব মেখেলা আৰু এইখন হ'ব চাদৰ। আৰু আঁচলটো থাকিব আপোনালোকৰ এইখন। খুব ধুনীয়া হয়, আঁচলখিনি চাব পাৰে। তাৰপিছত এইখিনি আহিব আমাৰ ছাইড পটি, 6টা থাকিব ছাইড পটি। আৰু এইটো থাকিব আমাৰ ব্লাউজ পিচ, আৰু ব্লাউজ পিচৰ হাতৰ শ্লিপছত এটা খুব ধুনীয়া চিম্পলকৈ পটি থাকিব। আৰু ছাইড পটিখিনি চাব পাৰে, ওচৰৰ পৰা মই দেখুৱাই দিছোঁ, খুব মৰম লগা হয়। এয়া চাব, খুব ধুনীয়াকৈ মিনা কৰি দিয়া আছে, একেবাৰে মৰম লগা যোৰা এটা। অৰেঞ্জ কালাৰত পিয়ৰ পদ্মিনী সূতাৰ হাতে বোৱা হয় যোৰাটো। বহুত মৰম লগা যোৰা হয় এইটো। আৰু যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰে, তেনেহ'লে স্ক্ৰীনশ্বট ৰাখি মোৰ স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব। নেক্সট কাপোৰযোৰ আহিব এইযোৰ। চাব পাৰে, গ্ৰে কালাৰত থাকিব, খুবেই ধুনীয়া আৰু খুব মৰম লগা যোৰা হয়। আচলৰ ডিজাইনটো চাব, এইখিনি খুবেই মৰম লগাকৈ দিয়া আছে। ৰেড কালাৰৰ মাজত দিয়ালু সূতাৰে মিনা কৰি দিয়া আছে। আৰু বুটাৰ ডিজাইনখিনি চাব এইখিনি। আৰু এই কাপোৰযোৰ অকণমান আনকমন হয়, কাৰণ ইয়াৰ ছাইড পটি নাথাকে। ইয়াৰ একেবাৰে ছাইডতে বুটাখিনি দিয়া আছে। এয়া চাব পাৰে, ডাঙৰ সৰু মিলাই খুব ধুনীয়া ডিজাইন এটা বনাই দিয়া আছে। এয়া থাকিব মাজৰ বুটাখিনি। মাজৰ বুটাখিনি চাব, খুব সুন্দৰ হয় এয়া। আৰু ডাঙৰ বুটাখিনি এইখিনি। খুবেই মৰম লগা আৰু খুব ধুনীয়া যোৰা এটা লাভ কৰিব আপোনালোকে মাত্ৰ 1680 ৰুপিজ, মাত্ৰ 1680 টকাত আপোনালোকে এই যোৰাটো ল'ব পাৰিব। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব। আৰু তেতিয়াহে আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যনবোৰ পোনপ্ৰথমে পাব। আৰু এয়া চাব, এইখন আহিল আমাৰ চাদৰ। নেক্সট আহিব আমাৰ মেখেলাখন। এইখন থাকিব মেখেলা। এয়া চাব, মেখেলাখন খুব সুন্দৰ আৰু খুব আহল বহল হয়। আৰু ইয়াত আমাৰ ব্লাউজ পিচ এটা পাব। ব্লাউজ পিচত এটা চিম্পলকৈ পটি থাকিব, খুব সুন্দৰ হয়। কাপোৰযোৰত ছাইড পটিও লগাব পাৰিব, ছাইড পটিও আছে, সেয়েহে কাপোৰযোৰ খুবেই ধুনীয়া লাগিব। এয়া চাব পাৰে, ছাইড পটিও আছে, খুব ধুনীয়া হয়। আৰু একেবাৰে হেভি হ'ব যোৰাটো। খুব মৰম লগা গ্ৰে কালাৰৰ যোৰা এটা লাভ কৰিব মাত্ৰ 1680 টকাত। পিয়ৰ পদ্মিনী সূতাৰ হাতে বোৱা যোৰা হয়। আৰু যদি ভাল লগা যোৰাৰ ভিতৰত পৰে বা পচন্দৰ ভিতৰত পৰে, আপোনালোকে স্ক্ৰীনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব। আৰু মোৰ দোকানখনৰ নাম হ'ল এছকে হেণ্ডলুম। আৰু লগতে মোৰ এড্ৰেছটো জনাই দিছোঁ। মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট, ৰঙিয়া পুথিমাৰী হয়। এয়া চাব, খুবেই মৰম লগা এই দুটা যোৰা। যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰে, কাপোৰ দুইযোৰ আপোনালোকে অনলাইন যোগে ল'ব পাৰিব। আৰু নতুবা যদি আপোনালোকে মোৰ দোকানত আহিও ল'ব বিচাৰে, দোকানত আহিও আপোনালোকে ল'ব পাৰিব। কামৰূপ ডিষ্ট্ৰিক্ট, ৰঙিয়া পুথিমাৰীত মোৰ দোকানখন আৰু মোৰ ঘৰ হয়। আৰু নেক্সট ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা মই আপোনালোকৰ ওচৰৰ পৰা বিদায় মাগিছোঁ। নমস্কাৰ, ধন্যবাদ।